মই ফুল আসলতে মই খুব ভাল পাও আর বিশেষকে এই রংটো হাকসুন আমি এটি হরু অসমিয়া রেসিপির হইতে অল্প কথা পাতো আজির ভিডিওটো মানে এই রেসিপিটো নিদিলে আধরুয়া যে হব অসমিয়া থালখন গতিকে এইটো ঢেকিয়া হা আসলতে কি এই মই আজি ভাবিলো আধা মই হেই করে লইছিল মই এনেকে কাটো ঢেকিয়া হাকটো মই ভাবিলো কি রেসিপিটো রাখি থওঁ কারণ আমার মোর লড়া ছোৱালী বিশেষকে ছোৱালীজনী চাকি এই যে আমি ছাতি জ্বলাইছিলোঁ ছাতি মই নলবেড়াতে কম বহুতে নলবেড়া ভাষাটো বলে ভাল পাইছি কিন্তু কিছুমানে বুজাতো সুবিধা হব বলে অলপমান মই মিলাই কওঁ বাৰু যিয়ে হওক মই কথা পাতি ভাল পাওঁ কারণে মই চেনেলটো খুলিছোঁ আগতে এখন স্কুলত গৈছিলোঁ প্রাইভেট এতিয়া মই লড়াটো হোৱাৰে পৰা যোৱা নাই আৰু মোৰ আচলতে সুবিধাও নাই ঘৰুৱা অকলে যিহেতু গতিকে মই এনেকে আপোনালোকে বহুতে সংগ দিছে মোৰ ভাল লাগিছে আৰু এনেকে মোক সংগ দিব বুলি আশা কৰিছোঁ আৰু মই এই থলুৱা একেবাৰে থলুৱা খাদ্যখিনি আমাৰ অসমৰ য'ত নেকি মানে প্ৰতিটো ভেজিটেবল প্ৰতিটো মানে পাচলিয়ে আমাৰ বনৌষধৰ নিচিনা গতিকে এইখিনি মই সংৰক্ষণ কৰি থ'ম বুলি ভাবিছোঁ মোৰ ছোৱালীয়ে ছাতি চিনি নাপায় চাকি অৰ্থাৎ এই যে কেৰাচিনৰ চাকি হয়ো কথাটো গাঁৱত কাৰোবাৰ এতিয়া বহুতৰ নাই কিন্তু গাঁৱত কাৰোবাৰ তাত মাইকী বোলে গাছা এই চাকি খুজি থৈছিল আগতে গাছা এনেকুৱা ধৰণৰ গতিকে মই এই ঢেকীয়া শাকটো ভাবিলোঁ একে পিচ কৰাৰ পিছত মই বোলো সাঁচি থৈ দিওঁ কাৰণ মোৰ ছোৱালীয়ে চাগে চিনি নাপাব শেষলৈ তেনেকুৱা কথা গতিকে এয়া এইটো ঢেকীয়া শাক এতিয়াতো ঢেকিয়াৰে বতৰ গতিকে ৰেচিপিটো সাঁচি থওঁ আৰু মই ঢেকিয়াটো সৰু সৰুকৈ নাকাটোঁ খিচখিচীয়াকৈ বেলেগ শাকৰ নিচিনাকৈ নাকাটোঁ এনেকৈ ডাঙৰ ডাঙৰকৈ কাটোঁ ডাঙৰ ডাঙৰকৈ আৰু আগৰ এই থোপাটো আগৰ থোপাটো থোপাক থোপাই দিওঁ চিঙিয়ে হওক কাটিয়ে হওক থোপাক থোপাই দিওঁ তেনেকৈ মই ভাজিখন বনাম আৰু ইয়াততো বেছি মছলা একো নিদিওঁ অকল পিঁয়াজ আৰু তেল জলকীয়া এটা দিম কেঁচা জলকীয়া দুটা তেনেকৈ ভাজি বনাই মই ৰেচিপিটো সাঁচি থৈ দিম আশা কৰিছোঁ সকলোৱে আদৰি ল'ব অসমীয়া খাদ্য হিচাপে তেল অকণমান বেছিকৈ দি ভাজিলে একেবাৰে কণীৰ আমলেটৰ নিচিনা পাওঁ মই এতিয়া মই শাকখিনি ডাঙৰ ডাঙৰকৈ কাটি ল'ম থোপাটো থোপাক থোপাই দিম ঠাৰিবিলাক অকণমান সৰু সৰুকৈ কাটিম তো এনেকৈ দিলে ভাল পাম মই থোপা থপিকে আটা ৰেডি হৈ গ'ল মোৰ এতিয়া ডাইৰেক্ট ভাজিম একো নিদিওঁ কিন্তু কণীৰ আমলেটৰ নিচিনা লাগিব একেবাৰে তেল অকণমান বেছিকৈ দি পিঁয়াজ জলকীয়া যোনে যিমান খায় সেয়াই হৈ গ'ল ৰেডি মোৰ আৰু এইফালে কেৰাহীটোত মই অকণমান মাষ্টাৰ অইল দিছোঁ আৰু পিঁয়াজ অকণমান দিম জলকীয়া নিমখ হালধি এইখিনি বেলেগ একো অনুপাত নাই এইখিনিৰে মানে চিম্পুল ৰেচিপি হেলডিও টেষ্টিও অসমীয়া
অলপ সিদ্ধ হব আছে আর অকনমান ঢাকনিখান দি দিন। আপনিখন আৰু এবাৰ দিম দেই মই দিম মই ঢাকনিখন টাইম লাগে অকণমান কিন্তু একেবাৰে কণীৰাম ব্লেটৰ নিচিনা হয় এইবাৰ হৈছে এইবাৰ হোৱাৰ আশা দেখা গৈছে এইবিলাক একেবাৰে কণী যেনেকৈ আগখিনি লাগি ধৰিছে সেইটো